তো তোমায় খেলাই দিব একটা, তো আমার যে খাচ্ছে জি পাবো ওকে পেলাই ফেঞে নিন তুই কোনো পেয়াজ কিনে আপ জানিয়ে ৱেলকাম বেক এভৰি ৱান। কিমানজন আমিলা চেনেলতে ছাবস্ক্ৰাইব কৰি কেনে আছে আপুনিখন চব কেথেন্সতে আছে, আৰু নতুন মানুহ কিমানজন পৰা চাই আছে আপুনিখন বি ছাবস্ক্ৰাইব কৰি দিবি, শ্বেয়াৰ কৰি দিবি কৈ কেনে আপুনিখন কেয়াৰ ফিজ কৰা আছে। আজিতো এটা ফেমিলি বুঢ়ী আমাৰ বুঢ়ী বাবা কেলুক কৰিবলৈ যাবলৈ আছে, আপুনিখন বি ভিডিঅ' স্কিপ নকৰি কেনে চাই দিবি দেই। চাবি আমাৰতো বেমাৰ হৈ কেনে এতিয়া তাক তাই লগা হেল্থ ভাল পৰা ৰিকভাৰ হোৱা নাই, আপুনিখন বি তাই নিমিত্তে কৰি কৈ দিবি তাই লগা হেল্থ ভাত ৰিকভাৰ হ'বলৈ দিবি কৰি তাই লগা হেল্থ ইমান ভাল নাই, সেইটো কাৰণে মই জুচ অলপ তাইকে খাবলৈ দিবলৈ আনিছে। এই তিতিলখিমি ন ওলাই আছা আপজাকো কিমে কেন তিতিলখিম নিবি তোতো মই খেলাই দিব একটা, তো আমাৰ যে হাতে জি পাব অকল পেলাই ভেঙে নিম তুই কোনো পেয়াজ কিনে আপ জানি মেগিলা কি পাই আখন চলে নিয়ে এই কাপ নদল আজকাল শুনলা অলপ হে আছে কিন্তু আমি বিগেন থাকে মনে আছে হলে বি অলপ চলপ হলে বি ঘুরে আমার বাবা সন্তান ঘুরব না করা খান যে মত ঘুরবলি মন থাকে পানি ঘুরে আছে দেই এরা কাছে কিনে আপনার নিয়ে কথা নিয়ে তাই লগা এজটো 119 আছে কোৱা আছে, টিঙাত খান বি একদম আমি খান চাই লুট লগা নিচিনা হৈ যায়, আপুনি খান বি তাই নিমিত্তে প্ৰাৰ্থনা কৰি দিবি লং লাইফ থাকিবলৈ। ফেমিলি মেম্বাৰ্ছ আজি লগা ভিডিঅ'টো ইমানে কৰিব মৰম পৰা আপুনি খান বি মই এতিয়া ছাপৰ্ট কৰি দিবি, আপুনি খান ছাপৰ্ট কৰি দিলেতো আৰু নেক্সট ভিডিঅ' কেনেকুৱা ঘূৰি কেনে ভাল পাব মই মোৰ ছাপৰ্ট কৰি দিবি দেই।